মানে মানুহে এনেকৈ কেনেকৈ থৈ যাব পাৰে দেৱী এগৰাকীক পূজা চূজা কৰাৰ পিছত এনেকৈ কেনেকৈ এই জেগাটো নষ্ট কৰিব পাৰে? এইবোৰ গোটেই কাপোৰৰ দম মূৰ্তিখিনিৰ অৱস্থা নাই, মানে আচলতে সজাগ হ'ব লাগে মানুহে, ওচৰৰ মানুহখিনি অকণ সজাগ হ'ব লাগে, যোনে থ'ব আহে তেওঁলোককো ক'ব লাগে। বহুত বেয়া লাগিছে মানে দেখি পেলাই, মানে সাংঘাতিক বেয়া লাগিছে। মানে এতিয়া মই নামি পেলাই মই প্ৰথমতে চাই আহিছোঁ নদীখন দূৰত আছে নেকি, নদীখনটো ওচৰতে আছে, তাত উঠাব পাৰি ধুনীয়াকৈ, নুটাই পেলাই ইয়াতে যে এনেকৈ থৈ গৈছে মানুহখিনি অকণ নিজে কি সজাগ নহয়। পূজা এখন পতাৰ পিছত অন্ততঃ যিখিনি কমিটি আছে তেওঁলোকে সজাগ হ'ব লাগে পূজাখন পতাৰ পিছত, যে আমি মূৰ্তিটো বিসৰ্জন দি দিম নদীত ভালকৈ। মই লৈ গ'লোহেঁতেন, আৰু বেলেগ ঘাটো আছে ন, এইটোত নহ'লে বেলেগ ঘাট লাচিত ঘাট আছে, চন্দ্ৰপুৰৰ ফালে আছে, সেইফালে ব্ৰহ্মপুত্ৰখন ওচৰত হয় গণেশ মন্দিৰৰ ফালে, তেতিয়াহ'লে মই লৈ গ'লোহেঁতেন। মইতো ইয়াত এনেকৈতো পেলাই কেতিয়াও থৈ নাযাওঁ, দেৱী এগৰাকীকতো পানী নাই বুলি ইয়াত এনেকৈতো থৈ যাব নালাগে ন, সেইটোতো বহুত সাংঘাতিক বেয়া কাম কৰিছে, মানে যিসকলে কৰিছে সাংঘাতিক বেয়া কাম কৰিছে। আৰু ওচৰৰ মানুহখিনি অন্ততঃ মানে সেই বস্তুটো একদম মানে পূৰা যিমানখিনি মানুহ আছে চবেই মানে সোমাবই দিব নালাগে, যদি এনেকৈ পেলাই থৈ যায় বুলি ভাবে তেতিয়াহ'লে সোমাবই দিব নালাগে চাগে গাড়ী। মোৰ মতে সেইটো মানে মই বহুত দুখ পাইছোঁ মানে দেখি পেলাই, মানে একো মূৰ্তিটোৰ মানে একো ভেলুৱেই নাইকিয়া, মানে মূৰ্তিটো অকল এদিন পূজাৰ কাৰণেহে যেন ভেলু, তাৰপিছত যেন ভেলু নাইকিয়া বস্তু এটা আৰু ইয়াত আহি পেলাই পেলাই থৈ গ'ল, সেইটো মানে ধৰ্মৰ নামত কি এইটো কি বুলি ক'ম এতিয়া, মানে ধৰ্ম এইটো ধৰ্ম হৈ থকা নাই, মানে দেখাবৰ কাৰণে ধৰ্ম, আজিকালি সকলো মানে চব শ্ব'অফৰ কাৰণে মানুহে কৰে আৰু তাৰ পিছদিনাখন আহি পেলাই এয়া ফটো চটো তুলিলে হৈ গ'ল, তাৰপিছত লক্ষীদেৱী এনেকৈ ৰাস্তাত থৈ গ'ল আৰু। বহুত বেয়া কাম কৰিছে, বেয়া লাগিছে দেই। এইখিনি চুনচালি জাহাজ ঘাট বুলি কয়, এইবিলাক যোনে তোনে পেলাই থৈ যায়, আমি মানা কৰোঁ ইমান, যে মোৰ এখন দোকান আছে, মোৰ বহুত পুৰণা দোকান হয়, আজি মোটামুটি 13-14 বছৰ হৈ গ'ল দোকানখন দিয়া, মানুহবিলাকক ইমান কওঁ যে মোৰ দোকানখন আছে ইয়াত নথবা, অলপমান তোমালোকে বস্তুবিলাক আনিছা অলপমান চাইড কৰি থৈ দিয়া ন, ভাচনি কৰি দিয়া, নাই নামানে কোনোৱে আমাৰ কথা, ক'লে আমাকে উল্টা পুল্টা কয়। আৰু সেইদিনাখন ৰাতি এয়া আহি পেলাই ৰাতি পেলাই থৈ গৈছে, কমচে কম অলপমান সেইটো ছাইডত নিব পৰা সুবিধা আছে, ইফালে ৰাস্তা আছে, তেওঁলোকে যিহেতু বা বস্তুখিনি পেলাব আহিছে অলপমানটো ছাইড কৰি পেলাই সিফালে যাই পেলাই কষ্ট কৰি অলপমান বেলেগ জেগাত পেলাই দিব লাগে, এই এনেকুৱা কৰি থৈ গৈছে, মানে নিজৰে মোৰ বেয়া লাগে, ডাষ্টবিন পেলাই বনাই পেলাইছে, মানে ইমান ধুনীয়া এটা পৰিৱেশ মানে বেয়া কৰি পেলাইছে, মানে আমি এতিয়া কি ক'ম আৰু, এতিয়া জি এম চিৰ মানুহ এতিয়া কি বুলি কওঁ, আহে আহি পেলাই ৰাস্তাৰ পৰাই বস্তু উঠাই লৈ গুচি যায়, এইটো ছাইডত নাহে বাৰু, নিদিয়ে, সেইকাৰণে ইমান আজি বেয়া পৰিৱেশ হ'ব পাৰিছে। হয় হয়, মানে এটাই যদি কোনোবাই কিবা এটা পেলালে নহয় তাতে মানুহবিলাকে মানে ডাষ্টবিন বনাই পেলাই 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 থৈ যায়, অঁ যে আমাৰ ওচৰৰ মানুহ কিছুমানে ইয়াতে এনেকৈ পেলায়, তহঁতে বস্তুখিনি আনিছ জেগাটো অলপমান ধৰ, এতিয়া সেই ৰাস্তা জেগাখিনি কিমান ধুনীয়া, পৰিৱেশটো ভাল, এইখিনি অলপমান ভাল হৈ থাকিলে দুই এজন মানুহ আহে বোলে নদী কাণত অলপ যাওঁ, আজিকালি মানুহ নাহে, কোনো এনেকুৱা পৰিৱেশ, কোনো মানুহ নাহে, পূজাটো কৰিলে ঠিকে, মানে ৰাতিপুৱা পূজা কৰিলে নহয় গধূলি আহি পেলাই মানে এনেকৈ য'তে ত'তে পেলাই থৈ গুচি গ'ল, দেখিলে বেয়া লাগে, লাগিলেও কি কৰিবা, এতিয়া মইতো মাইকী মানুহ, এওঁৰ মানে অলপ হাতখন বেয়া, আমিতো কৰিব নোৱাৰোঁ, আগত কৰিছিলোঁ মই নিজে পইচা লাগে, ঠিকে থাকে, অহাৰ লগে লগে মানে তেওঁলোকে ধূপ ধূনা লগালে, লগাই কৰি এনেকৈ গুচি, অঁ দাদা অলপমান চাইড কৰি থাকচোন, নাই নিব নোৱাৰোঁ বহুত ওজন, ৰাস্তাটো বেয়া, আপোনালোকে আহিছে ন ইমান কষ্ট কৰি পেলাই ইমান ধুনীয়াকৈ পূজা পাতল কৰিছে, কমচে কম নদীত ভাচনি কৰি দিয়ক, নাই বিশ্বকৰ্মা মূৰ্তি দিব নাপায়, আপোনালোকেতো পেলাবই আনিছে, অঁ পূজা কৰিছে, কৰি পেলাই পেলাই থৈ গুচি গৈছে আৰু, নাই নাই এতিয়া চবেই আছে, আপুনি চব পাব, কালী লক্ষী বিশ্বকৰ্মা চব পাব, অঁ চব আছে, তেওঁলোকে চব একেলগত গোট খাই আছে, মানে যোনেই হওক বস্তুটো মানে অলপমান ভাল পৰিৱেশ, ইমান ধুনীয়া জেগা এটা পৰিৱেশ, মানে আমাৰ এইবিলাক আহি পেলাই চব এনেকৈ লেতেৰা কৰি থৈ গৈছে, তেওঁলোকে কমচে কম নদী দিলে গোটেই জহি খহি যাব, হয় অঁ ডাষ্টবিন কৰিছে এইটো জেগাটো, অঁ এনেকৈ পেলাই কিনে থৈ যায়, লেকিন হিচাপত এই হেৰি পেলাব লাগিছিলে, কিন্তু এনেকৈ থৈ থৈ গুচি যায় ন, তো অসুবিধা হয় অলপমান এনেকুৱা টাইপ ন, তো এনেকুৱা, তো একচুৱেলি আমাৰ কমিটিৰ মানুহকেইটা অলপ ৰাইজৰ মানুহ ক'ব লাগিছিলে, গামবুঢ়া বা যেনেকৈ আমাৰ ছ'চাইটিৰ মানুহ আছে এইবিলাক ক'ব লাগিছিলে, যে এনেকৈ পেলাই নহয় বা আৰু বিশেষ জেগাত আছে বেলেগ ছাইডত বা ফেঞ্চি বজাৰ বা অলপমান ছেক্টৰ ওৱান আগত এইখিনিতে আছে যোনটো আই এছ এল নেক্সট, অঁ এইখিনি দিলে হৈ যায়, পানী পেলাই থৈ নাযায়, এইখিনি থৈ কিনে গুচি যায়, আৰু প্লাছ আমাৰ ভগৱানক যদি এনেকৈ যদি মাটিত থোৱাটো অলপ ভাল নালাগে, বা ঘৰতে থৈ দিয়ক নিজে চোতালত, এনেকৈ এনেকৈ বেলেগ আনি কিনে বেলেগ মানুহ আহি কিনে ভৰি চৰি গচকি কিনে থৈ যায়, গাড়ী চাড়ী চাইড কৰি গাড়ী চাড়ী খুন্দাই কিনে থৈ গুচি যায়, তো ইমান আমি পইচাটো ডাঙৰ কথা নহয়, আমি যাক যাক মানো তাৰ কাৰণে যদি আমি এনেকৈ যদি হেৰি কৰোঁ তো বেয়া কথা ন, আহি কিনে চবেই আহি কিনে লাট চাট মাৰি কিনে থৈ গুচি যায় এনেকুৱা টাইপ, অঁ ধেৰ এইবিলাক চাওকচোন, এইটো যাবলৈতো হ'বই নালাগে আচলতে, এইটো কিন্তু হেৰি হয় এই চাগে গভৰ্ণমেণ্টৰে হয় চাগে, এইটো আৰ্মি চাৰ্মি চব ড্ৰেছ দেখা যায়, কিন্তু আহি কিনে যেতিয়া পেলাই দিছে ডাইৰেক্ট ডাষ্টবিন টাইপ,
তো এইটো যে ডাস্টবিনটো আমাৰ গোপাল নগৰ যোনটো ডাস্টবিন আছিল তাতে পেলাই দিব পাৰে টানিঙত, কিন্তু ইয়াতে পেলাবলৈ কোনো দৰকাৰে নাই, অধিকাৰ হেৰি নাই। অঁ এইটো এইটোতে পৰে, জি এম চি আণ্ডাৰত নপৰে চাগে এইটো, অঁ গুৱাহাটীত অঁ এইটো পৰে, কিন্তু মিন নাই নাই নাহে নাহে ইয়াতে খবৰে নাই সিহঁতৰ, নাই নাহে, এটা দুটা পুলিচৰ গাড়ী আহে খালি চাই কিনে ইয়াতে, খালি যি যি মানে কোনোবা কিবা কিবি এইবিলাক থাকে সেইবিলাকে চাই যায়, কিন্তু এইবিলাক কৈ নাযায় পুলিচো আহি যদি এনেকুৱা টাইপ। অঁ ৰাতি হ'লেতো আন্ধাৰে হৈ যায়, পাঁচটাতো চব কোনো নাহে, পুলিচে অলৰেডি ইয়াতে মানে কি বহুত পানী চানী ল'ৰা চৰা মৰিছে ন জাপেই কিনে, তো সেইটো কাৰণে মানে এতিয়ালৈকে কোনো মানুহে মানে সাহস নকৰে আৰু ল'ৰা সন্ধিয়া হোৱাৰ পিছত ধেৰ জুপুৰি আছে তাতে ধুনীয়াৰ আহে ইয়াতে, কিন্তু পুলিচে নধৰে, পুলিচে একো নকয়, এইবিলাক বন্ধ কৰিব লাগে হিচাপত, মানে জেগাটো একচুৱেলি বেয়া, এইবিলাক বস্তু লেতেৰা হোৱাৰ কাৰণে বেয়া হৈছে, এনেই মানুহৰ কাৰণে বেয়া হোৱা নাই, মানুহৰ কাৰণে বেয়া হোৱা নাই, এইবিলাক এইবিলাক পেলাবৰ কাৰণে বেয়া হৈছে আৰু, এইবিলাক যদি চাফা যদি থাকে তেনে চব মানুহ চাফা হৈ যাব এনেকুৱা টাইপ।